আজিও যেন বুঝো একুকে কার বাবে আসো যে জানিছিলো তুমি মোর নোহোৱা তথাপি তোমায় বহাগ আহিছে, হৈছে পোখা মেলিছে, বৰ্ষাসিক্ত ধৰণীত ফুলিছে সেউজীয়া সপোন, বিৰিষে সলাইছে সাজ, অচিন পক্ষীৰ কুজন আৰু ন কুঁহিপাত, বতাহত বাঁহীৰ সুৰ আৰু কলিকেতেকীৰ মিঠা মাত, নাহৰ তগৰ চম্পা কেতেকীৰ মন মুতলীয়া কৰা সুবাস, প্ৰকৃতিৰ চিৰাচৰিত নিয়মেৰে ঋতুৰাজ বসন্তৰ আগমন। তথাপি অসমৰ আকাশে বতাহে এক অব্যক্ত বিষাদ আৰু গভীৰ শূন্যতা। এই বহাগত তুমি নাই, মঞ্চ আছে, নাই মাথো অনুৰাগীক উন্মাদ কৰা তোমাৰ সুৰৰ যাদু। তুমি বিহীন এই বহাগ যেন বিষাদ আৰু হেৰুৱাৰ গান। তোমাৰ গানে আৰু নানে বসন্তৰ আদৰণি বাৰ্তা। কেনেকৈনো মানি লওঁ এই নিষ্ঠুৰ সত্য? বেদনাসিক্ত উদাস মন, এই বেদনা তোমাক অকালতে হেৰুৱাৰ। এই বেদনা তোমাৰ ভিতৰৰ মানুহজন চিনি নোপোৱাৰ, তোমাক তোমাৰ প্ৰাপ্য নিদিয়াৰ। ভবাতো নাছিলো এনে হ'ব, এজনৰ বিদায়ে এনেকৈ ৰিক্ত কৰি তুলিব সমগ্ৰ জাতিক। তোমালৈ মনত পৰিলে, তোমাৰ গান শুনিলে, ভৰি অহা দুচকু ক'ত লুকুৱা? তুমি যদিও বহু দূৰত, তোমাৰ নিগাজী ঠিকনা আমাৰ হৃদয়ত। সোণালী হৈ ৰ'ব একবিংশ শতিকাৰ শ্ৰেষ্ঠতম প্ৰেম কাহিনী। জুবিন আৰু অসম, অসমীয়াৰ। তথাপি আমি যেন বাজি উঠে মাথো বেদনা দূৰত আছে ৰৈ নিদৰে থাকে যদি এই জীৱন থাকিম তোমাৰ এই মাজতে। এন্ধাৰ পথত জৰিৰ মই জুই তোমাৰ মৰমৰ প্ৰেৰণাৰে দূৰে দূৰে থাকিবা কিমান আৰু জ্বলাই একোনা জুই হৃদয়ত। নুবুজা কিয় বুজাব নোৱাৰা কথাবোৰ প্ৰাণৰ ভাষাৰে ক'ব খোজা দূৰে দূৰে। বুকুত লিখা গান জানো পাহৰিব পাৰি? তুমি যে অমৰ।